মাটিখিনি মোৰ ভণ্টি গিৰিয়াকৰ নামত, আব্দুলাহাত আৰু এলিজা খাতুন, ফিৰোজা খাতুন, তাৰপিছত মৰিয়ম বিবি আৰু চকিনা খাতুন, তেহঁতৰ নামত, পাঁচজনৰ নামত এইটো মণ্ডলে আপোনাৰ নামজাৰি কৰি দিছে। কৈছে তোমালোকৰ ভাগত মাটি আছে, যে আধা বিঘা মাটি তোমালোকৰ নামত আছে আৰু আধা বিঘা মাটি তোমাৰ শহুৰাকে বেচি থৈ গৈছে। তাৰপিছত তেওঁ কি কৰিলে, কৈছে তোমালোকৰ ঘৰটো ৰখাই দিম, তোমালোকৰ আধা বিঘা মাটিটো পাবা, তুমি এটা কাম কৰা, মোক টকা 50,000 দিয়া। তাৰপিছত ভণ্টীয়ে মোক কোন মণ্ডল, এই নিপেন মণ্ডল। তাৰপিছত আমাৰ ভণ্টীয়ে ক'লে, দাদা আপুনি যে গৰুহাল দিছিলে, গৰুহাল বেচি পেলাওঁ, এতিয়া 52,000 টকা বেচি 40,000 টকা তাৰপৰা মণ্ডলক দিলে, আৰু 10,000 টকা থাকিল মোৰ তাতে, আৰু 40,000 টকা আনি পেলাই মঞ্জুৰ আলী গাবুৰাক দিলে। সিহঁতে কৈছে আমি এইটো বস্তু মোকাবিলা কৰি দিম, কাৰণ তোমালোকৰ মাটি আছে, তোমাৰ সৰুৰাকৰ ভাগৰ ভাগৰ মাটি পাইছা, সেইটো মাটি তোমালোকে পাবাই। তেওঁ মাটি দেখুৱাইছে, মাটি দুটা দাগত ছমেডালি আহেডালি দুটা দাব পৰা মাটি এক বিঘা বেচা দেখাইছে, আৰু সি পতা বনাইছে অনলি এজনৰ নামত, ছমেডালি নামত। কিন্তু তেতিয়াও আমাৰ গাবুৰা মণ্ডলে কৈছে, কৈছে এইটো বস্তু শুধৰণি কৰা যাব, এইটো বস্তু এটা কাম কৰা, গোটেই জাজমেণ্টটো দিছে, কিন্তু তেওঁলোকৰ মাটি নামত আছে। এতিয়া আমি এবকশ্যন যদি কৰিব যাওঁ, এবকশ্যন কৰিব পাৰিম, কিন্তু পিছতলৈকে আকৌ যুঁজ থাকিব, গতিকে তোমালোকৰ এইটো বস্তু আমি ঠিক ঠাক কৰি দিম, তোমালোকে ইমানখিনি পইচা দিয়া। তাৰপিছত দিয়া হ'ল, অলৰেডি দিয়া হ'ল। কাক কাক কিমান দিলে? হেৰিয়ে দিলীপ গাবুৰাক মণ্ডলক দিলোঁ আপোনাৰ 40,000 টকা, আৰু মঞ্জুৱালী গাম্বুৰাক দিলোঁ 50,000 টকা। তাৰপিছতো আজি উচ্চ অভিযান, আজি উচ্চ অভিযান, সিহঁতে কৈছে আমি মোকাবিলা কৰি আমি বস্তুটো চাম। চিৰিয়াল মতে এতিয়া আপোনাৰ 1 নম্বৰ আহেদালি, 2 নম্বৰ চাহেদালি, 3 নম্বৰ ছমেদালি, কিন্তু ছমেদালিৰ ভাগটো এই কেইঘৰ মানুহ বহি আছে, চাহেদালিৰ ভাগটো এইটো, কিন্তু এতিয়া সিহঁতে চাহেদালিৰ ভাগটো এবছৰ নহয়, ছমেদালিহে হ'ব। এতিয়া ছমেদালিটো কৰিব লাগে, সিহঁতে ছমেদালি নকৰি পেলাই হেৰিটো কৰিলে, আপোনাৰ ছমেদালি চাহেদালিটো কৰিলে, কিন্তু মাৰিটো প্ৰকৃত হিচাপে ভাই ককা হিচাপে 3 নম্বৰ তাৰপৰা 3 নম্বৰত যায়। এতিয়া কোনে কৈ আছে, কৈছে 3 নম্বৰ নহয়, তোমালোকৰ য'ত আছে তাতে হ'ব। আচ্ছা মানিছোঁ তাতে হওক, কিন্তু প্ৰকৃত হিচাপে তাৰ বাপকৰ ভাগৰ যিখিনি মাটি, সিহঁতে ভাই ভনী 4টা, মায়াক এটি 5জন মানুহৰ নামত 10 টুচাকে আধা বিঘা মাটি নামত উঠি আছে। আমি এইটো গাবুৰাকো কৈছোঁ, মণ্ডলকো কৈছোঁ, এডিচি হেৰিয়া আপোনাৰ এই নাজি ছাৰকো, নাজি ছাৰকো কৈছোঁ, ছাৰ এইটো এনেকৈ তেনেকৈ আছে। নাজি ছাৰে কৈছে এইটো বস্তু তোমালোকে ক'ৰ্টত ৰখাই দিয়া, কিন্তু ইহঁতৰ পইচা পাতি হাতত নাই, যি আছিল এইকেইটা দুজনক ভগাই দিলে। এতিয়া আমাৰ হেৰিয়ে কৈছে, উকিল বাইদেৱে কৈছে, কৈছে তোমালোকৰ এইটো বস্তু এবকশ্যন ফটকে কৰিব নোৱাৰিব, কাৰণ যিহেতু এইটো মাটি তোমালোকৰো নাম আছে, সিহঁতৰ নাম আছে, আধা বিঘা মাটিহে বেচা দেখাইছে, আধা বিঘা মাটিটো নামত আছে, গতিকে সেই আধা বিঘাটো মণ্ডলে উলিয়াই থৈ পেলাই বাকীখিনি এবকশ্যন কৰিব লাগিব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।